প্ৰত্যেকটো ক্ষেত্ৰতে হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়া বিৰুদ্ধে স্থিতি লৈছে আৰু দিল্লীৱালাৰ চুটলিপি মানি বৰ্তমান অসমত অন্যায় অবিচাৰ এখন শোষণ বঞ্চনা চলাই নিয়াৰ যেন এখন জাল ৰচাতহে তেওঁ মনোনিৱেশ কৰিছে, তেওঁ ভৰিছে, তেনেধৰণে আমাৰ বোধ হৈছে। আশ্চৰ্যজনক বিষয় এইটোৱেই যে যিখন জাতি মাটি ভেটি চৰকাৰ কৰে, যিখন খিলঞ্জীয়া চৰকাৰ কৰে, বৰ্তমান দেখিছোঁ যে খিলঞ্জীয়া চৰকাৰ বুলি কোৱা আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীজনো এটা সাংঘাতিক ধৰণে পুতৌজনক এটা অৱস্থাত তেওঁ উপনীত হৈছে। গতিকে আমি ভাবিছোঁ যে এইটো সাংঘাতিক ধৰণে বৈষম্যমূলক হৈছে, চৰকাৰখনে সম্পূৰ্ণ খিলঞ্জীয়া বিৰোধী এটা স্থিতি লৈছে। কেইদিনমানৰ আগত হোৱা এটা ঘটনা কালম কৰি আপোনালোকে দেখে যে বীৰ লাচিত অসমৰ সন্মানীয় প্ৰশাসনিক সচিব শৃংখল চলিয়াক গ্ৰেপ্তাৰ কৰা হৈছিল। পৰহি দিনাই গ্ৰেপ্তাৰ পিছতে তেওঁ জামিন মঞ্জুৰ হৈছিল। জামিন মঞ্জুৰ হোৱাই যেতিয়াই জেলৰ পৰা ওলাব হৈছিল, সেই সময়তেই খুব ষড়যন্ত্ৰমূলকভাৱে, আক্ৰোশমূলকভাৱে আৰু উদ্দেশ্য প্ৰণোদিতভাৱে বৰ্তমানৰ চৰকাৰখনে তেওঁৰ ওপৰত যিখন কলা আইন জাপি দি দীঘলীয়া সময়ৰ কাৰণে তেওঁৰ যিটো স্বাধীনতা খৰ্ব কৰিব বিচৰা হৈছে। শৃংখল চলিয়াৰ যি খিলঞ্জীয়াৰ কাৰণে যিটো স্বাধিকাৰ কণ্ঠই মাতৃদেৱ বৰ্জ্য কণ্ঠটোক স্থবিৰ কৰিবৰ কাৰণে ষড়যন্ত্ৰ ৰচা হৈছে আৰু দীঘলীয়া সময় কাৰাগাৰলৈ নিক্ষেপ কৰি কণ্ঠটোক নিখহটীয়া কৰাৰ লগতে বীৰ লাচিত চৌধুৰী যিটো শক্তিশালী গণসংগ্ৰাম, এই সংগ্ৰামখনক চাৰকাৰ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে। গতিকে এই কাৰ্যক আমি গৰিহণা দিছোঁ আৰু এতিয়ালৈকে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে কি গোচৰত গ্ৰেপ্তাৰ হৈছে, তেওঁৰ ধাৰা কি কি আছে, অভিযোগ কি আছে, এতিয়ালৈকে কোনো স্পষ্টভাৱে আমাক জনোৱা হোৱা নাই। পৰিয়ালৰ মানুহ কৈছে, পৰিয়ালৰ মানুহকো ইতিমধ্যে তেওঁলোকৰ যোগাযোগ কৰিব পৰা হোৱা নাই, অধিবক্তাকো গোটেই বিষয়টো খুব স্পষ্টতাৰে জনা হোৱা নাই, তাৰ লগে লগে বিভিন্ন দল সংগঠনৰ পৰাই বিষয়বস্তুৰ পৰা আঁতৰাই ৰখাৰ এটা কচৰত চলিছে। গতিকে গোটেই সমগ্ৰ বিষয়টোক আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি আলোকপাত কৰিব বিচাৰিছোঁ যে এটা কথা আটাইতকৈ আশ্চৰ্যজনক বিষয় এইটোৱেই যে যিখন জাতি মাটি ভেটি চৰকাৰ কৰে, যিখন খিলঞ্জীয়া চৰকাৰ কৰে, বৰ্তমান দেখিছোঁ যে খিলঞ্জীয়া চৰকাৰ বুলি কোৱা আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীজনো এটা সাংঘাতিক ধৰণে পুতৌজনক এটা অৱস্থাত তেওঁ উপনীত হৈছে। সেই অসমীয়াৰ ক্ষেত্ৰত যেন কিবা এটা মাত মাতিবলৈ তেওঁ সৎসাহন নাইকিয়া হৈছে। গতিকে দীঘলীয়া সময় যেনেধৰণে এটা দিল্লীৱালাৰ নেতৃত্বত বা নাগপুৰীয়াৰ কোনোবা কথাত উঠা বহা কৰা আমাৰ পৰিলক্ষিত হৈছে। গতিকে বৰ্তমান চৰকাৰখন, বৰ্তমান জাতীয় চৰকাৰ, এইখন চৰকাৰ পৰিচালিত হোৱা নাই, চৰকাৰখন পৰিচালিত হৈছে অসাধু কিছু বহিৰাগত বণিক শ্ৰেণীৰ দ্বাৰা পৰিচালিত হৈছে। গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁলোকৰ স্বাৰ্থক অগ্ৰাধিকাৰ দি খিলঞ্জীয়াৰ হৈ মাত মতা, খিলঞ্জীয়াৰ স্বাধিকাৰ কাৰণে, খিলঞ্জীয়াৰ মান সন্মান সহকাৰে জীয়াই থকাৰ যিটো বাট কাটিবলৈ যিসকল আগবাঢ়িছে তেওঁলোকক পদে পদে লাঞ্ছিত আৰু বঞ্চিত কৰিবৰ কাৰণে ষড়যন্ত্ৰ হৈছে, তেওঁলোকক দীঘলীয়া সময় কাৰাগাৰলৈ নিক্ষেপ কৰাৰ ষড়যন্ত্ৰ চলিছে। গতিকে আমি এটা কথাই আজি ক'ব পাৰোঁ, শৃংখল চলিয়াই, সেইজন শৃংখল চলিয়াক যি সদায় খিলঞ্জীয়া মানুহৰ ন্যায় প্ৰাপ্তিৰ কাৰণে যুঁজি আছে, খিলঞ্জীয়া মানুহৰ অধিকাৰৰ কাৰণে যি যুঁজি আছে, খিলঞ্জীয়া মানুহৰ এই প্ৰজন্মত যাতে আধিপত্যৰ প্ৰভুত্ববাদ প্ৰতিষ্ঠা কৰিব পাৰি, ভৱিষ্যতলৈকে যে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক ক্ষমতাটো আমি আমাৰ হাতত ৰাখিব পাৰি, তাৰ কাৰণে এটা পৰিৱেশ আৰু পৃষ্ঠভূমি ৰচনা কৰাৰ বীৰ লাচিত থানাৰ যিটো যাত্ৰা, এই বীৰ লাচিত থানা এজন অক্লান্ত সৈনিক হিচাপে শৃংখল চলিয়াই কাম কৰি গৈছে। যোৱা সময়ছোৱাত শৃংখল চলিয়াই এনেকুৱা কোনো কাম কৰা নাই যাৰ পৰা দেশ দুহিতাৰ তেওঁৰ ওপৰত গোচৰ জাপিব পাৰি। শৃংখল চলিয়াৰ বক্তব্যত কোনোদিন এনেকুৱা ধৰণৰ কথা হোৱা নাই যে এটা বিচ্ছিন্নতাবাদী চিন্তা চেতনাৰ তেওঁৰ কথা বতৰাত ক'ৰবাত পৰিলক্ষিত হৈছে। মাত্ৰ তেওঁ এটাই কথাই বিচাৰিছিল যে এইখন আমাৰ আজন্ম গৃহভূমি, এই গৃহভূমিত সদায় আমি মূলটো দি জীয়াই থাকিব লাগিব, এই জেগাত সদায় আমি মান সন্মান স্বাভিমান সহকাৰে আমি জীয়াই থাকিব লাগিব, অসমীয়া জাতিটোৱে বিশ্ব দৰবাৰত অনাদি অনন্তকাললৈকে জীয়াই থকাৰ এটা পৰিৱেশ ঘোষণা কৰিবৰ কাৰণে শৃংখল চলিয়াই কাম কৰিছিল। কিন্তু খুব দুৰ্ভাগ্যজনকভাৱে যোৱা দেখিছে এটা অভিযোগ তেওঁলোকৰ ওপৰত দিয়া হৈছিল, যিটো অভিযোগৰ আমি প্ৰত্যক্ষদৰ্শীও নহয় যে কোনোবাজন বণিক গোষ্ঠীৰ লগত এখন বিহু, এটা গৰিমামণ্ডিত বিহু, কে পি চাৰিআলি বিহুখনক লৈ দুই এটা বাক বিতণ্ডা হৈছিল আৰু বাক বিতণ্ডাক লৈ এখন অভিযোগ তেওঁলোকে তাত দাখিল কৰিছে। আশ্চৰ্যজনকভাৱে 28 তাৰিখে হোৱা ঘটনাটো 1 তাৰিখলৈ তেওঁলোকে অভিযোগ দিবৰ কাৰণে, এজাহাৰ দিবৰ কাৰণে ৰৈ থাকিল। তাৰ আগতে আপোনালোকে দেখিব এজন মৰ বুলি এটা অনাসমীয়া এজন বেপাৰীয়ে আমাৰ খিলঞ্জীয়া যুৱকক তেওঁৰ যেতিয়া তেওঁৰ কামৰ আপোনাৰ কেলেংকাৰীৰ বিষয়ে মাত মাতিছে তেতিয়াই কাণতলীয়া স্বৰ সোধাই পেলাই তেওঁ সাহস কৰিল আৰু যেতিয়াই তেওঁৰ বিষয়ে প্ৰতিবাদ হ'ল, তেওঁৰ বিষয়ে যেতিয়া গ্ৰেপ্তাৰ কৰিবৰ কাৰণে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিলে, তেওঁক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে যেতিয়া সাংবাদিকসকল তালৈ গৈছিল, সাংবাদিকসকলক তেওঁলোকৰ ঘৰৰ পৰা শিলগুটি মাৰি কিনে মূৰ ফালি দিয়া হৈছিল। গতিকে এনেকুৱা ধৰণৰ হোৱাৰ পিছত যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰিলে, গ্ৰেপ্তাৰ কৰাৰ পিছত থানাত তেওঁৰ কথা বতৰা আলাপ আলোচনা কৰি পিনি সেই দিনটোতেই
তেওঁক তাৰপৰা ক্ষমা খোজাই পিনি তেওঁক মুকলি কৰি দিয়া হ'ল। কিন্তু শৃংখল চলিয়াক উদ্দেশ্য পণ্ডিতক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ কিন্তু প্ৰেৰণ কৰা হৈছে। গতিকে আমি ভাবিছোঁ যে এইটো সাংঘাতিক ধৰণে বৈষম্যমূলক হৈছে, চৰকাৰখনে সম্পূৰ্ণ খিলঞ্জীয়া বিৰোধী এটা স্থিতি লৈছে। যদি আহিবলগীয়া সময়ত যিসকলে জাতীয় সমাজ জীৱনৰ কাৰণে কাম কৰিব বিচাৰে, যিসকলে চৰকাৰখনৰ ভুল নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব বিচাৰে, যিসকলে চৰকাৰৰ অপৰিপক্ক ৰাজনৈতিক সিদ্ধান্তৰ বিৰুদ্ধে সততে সোচ্চাৰ হৈ প্ৰতিবাদমুখৰ হ'ব বিচাৰে, যিসকলে চৰকাৰে কৰি অহা প্ৰত্যেকটো অন্যায় অবিচাৰৰ বিৰুদ্ধে বলিষ্ঠভাৱে মাত মাতিব বিচাৰে, তেওঁ সকলোকে প্ৰত্যেকটো দল সংগঠনৰ নেতাক ইতিমধ্যে কণ্ঠৰুদ্ধ কৰাৰ, স্বাধীনতা খৰ্ব কৰাৰ এটা ষড়যন্ত্ৰত বৰ্তমান চৰকাৰখন নিমজ্জিত হৈছে। গতিকে এইকাৰণে সময় থাকোঁতে অসমবাসী ৰাইজক আমি এই বিষয়ত সজাগ সচেতন হ'বৰ কাৰণে অনুৰোধ জনাইছোঁ। এটা গণ সংগ্ৰামৰ আমি সূচনা কৰিব লাগিব, যাতে চৰকাৰখনে মইমতালীভাৱে সকলো কাম কৰিব নোৱাৰে, পুলিচ প্ৰশাসনে মন মৰ্জিমতে কথানে পতনাই সকলোকে দেশ দুহিতাৰ গোচৰ জাপি দি তেওঁৰ যাতে অধিকাৰ খৰ্ব কৰিব নোৱাৰে, তেওঁৰ যাতে কণ্ঠৰোধ কৰিব নোৱাৰে, তেওঁক যাতে দীঘলীয়া সময় কাৰাগাৰলৈ নিক্ষেপ কৰি তেওঁৰ ভৱিষ্যত যাতে ধ্বংস কৰিব নোৱাৰে, তাৰ কাৰণে এটা জনমত গঠন কৰিবৰ কাৰণে আমি অগ্ৰসৰ হ'ব লাগিব। গতিকে সেইকাৰণে এই ঘটনাৰ প্ৰতিবাদ হিচাপে আজি বিৰলা চেতনা অসমৰ সমগ্ৰ অসমতে প্ৰত্যেক জিলা সমিতিবিলাকে প্ৰতিবাদ সাব্যস্ত কৰিব, কাইলৈৰ পৰা আঞ্চলিক শাখা কমিটিবিলাকে প্ৰতিবাদ সাব্যস্ত কৰিব, তাৰপিছত আমি প্ৰত্যেক অসমৰ ঘৰে ঘৰে গাঁৱে গাঁৱে চুকে কোণে গৈ এই চৰকাৰৰ বিৰুদ্ধে এটা জনমত তৈয়াৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। গতিকে আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি এই কথাখিনিয়েই ক'ব বিচাৰিছোঁ যে আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় এইটোৱেই যে যিজন হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক আমি ভাবিছিলোঁ এজন যোগ্য প্ৰশাসক, এজন ৰাজনেতা বুলি ভাবিছিলোঁ, খিলঞ্জীয়াৰ স্বাৰ্থত সততে মাত মতা, খিলঞ্জীয়া হৈ কাম কৰিব বুলি ভবা এজন ৰাজনেতা বুলি আমি যেনেধৰণে ভাবিছিলোঁ, কিন্তু এতিয়া গৈ দেখিছোঁ যে সম্পূৰ্ণ কথাটো বিপৰীত। প্ৰত্যেকটো ক্ষেত্ৰতে হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়া বিৰুদ্ধে স্থিতি লৈছে আৰু দিল্লীৱালাৰ চুটলিপি মানি বৰ্তমান অসমত অন্যায় অবিচাৰৰ এখন শোষণ বঞ্চনা চলাই নিয়াৰ যেন এখন জাল ৰচাতহে তেওঁ মনোনিৱেশ কৰিছে, তেওঁ ভৰি দিছে, তেনেধৰণে আমাৰ বোধ হৈছে। গতিকে আমি এটা কথাই ইয়াৰ পৰা আহ্বান জনাব বিচাৰোঁ যে আমি মুখ্যমন্ত্ৰীক আজিৰ তাৰিখত আমি পদত্যাগ কৰা আমি দাবী উত্থান নকৰোঁ, মাত্ৰ এটাই বিচাৰোঁ যাতে তেওঁ মেৰুদণ্ড দেখুৱাওক আহিবলগীয়া সময়ত, যাতে মেৰুদণ্ড পোন কৰি অসম অসমীয়াৰ স্বাৰ্থত তেওঁ শক্তিশালী অৱস্থান লওক আৰু ভৱিষ্যতলৈ জাতীয় সমাজ জীৱনৰ কাৰণে যিখিনি কাম কৰিছে তেওঁলোকে কোৱা বক্তব্যবিলাক, সমালোচনাবিলাক খোলাও তেওঁ সৎসাহস দেখুৱাওক আৰু এই ধৰণৰ যাতে এটা বাতাবৰণ তৈয়াৰ কৰি অসম অসমীয়াৰ ভৱিষ্যত যাতে সুৰক্ষিত হয় তাৰ কাৰণে কাম কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ।